কংগ্রেসেই আশা, কংগ্রেসেই ভরসা, কংগ্রেস বিনে নাই গতি। নিজৰ যেতিয়া স্বার্থলে আহে তেতিয়া সেই গুজৰণিবিলাক কমি যায়, আৰু যেতিয়া নিজৰ স্বার্থ নাথাকে লোকক অসুবিধাত পেলাব পৰা বা লোকক সমালোচনা কৰাৰ ক্ষেত্ৰত থাকিব তেতিয়া মানুহে গুজৰি গুমৰি থাকিব। হয়, অখিল গগৈৰ কথাই কব খুজিছো। দুদিন পূৰ্বে কংগ্ৰেছৰ কাম কাজক লৈ গুজৰি গুমৰি থকা ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ হঠাৎ নিমাত নিস্তব্ধ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কঠোৰ অভিযোগ পত্ৰৰ পিছতো তিল মানুহ খুব নাই অখিল গগৈৰ। অভিযোগ পত্ৰক লৈ কব লগা একো নাই। বিপৰীতে দুই দলৰ সভাপতিৰ মাজৰ এনে অভিযোগ পত্ৰ ভুল বুজাবুজি বুলিহে কলে অখিল গগৈ। আমি কাজিয়া নলাগো, যি কলো কলো, আমি দুইটাই খোলা মোলা মাৰে, হয় ভূপেন বৰাও খোলা মানুহ, ময়ো খোলা মানুহ, যি কলো কলো খেলা কত, আমাৰ ভিতৰত কথা বাৰ্তা হৈ গ'ল। কংগ্ৰেছৰ বিৰুদ্ধে হঠাৎ অখিল গগৈৰ এনে নৰম স্থিতিক লৈ প্ৰতিক্ৰিয়া থাউৰাৰ বিধায়ক সুশান্ত বৰগোহাঁইৰ। 26ত শিৱসাগৰত অখিলক সহায় লাগিব কংগ্ৰেছৰ। কংগ্ৰেছৰ সহায় অবিহনে নীতিকে অখিলৰ ৰাজনীতি, যাৰ বাবে কংগ্ৰেছৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে। 26ৰ বিধানসভা নিৰ্বাচন, 26ৰ বিধানসভা নিৰ্বাচন নথকাহেঁতেন হয়তো থকা সৰকা কৰি দিলেহেঁতেন, কিন্তু আজি যিহেতু 26ৰ নিৰ্বাচন আছে তাত কংগ্ৰেছ দলে সহায় নকৰিলে অখিল গগৈয়ে নিৰ্বাচনত টিকি থাকিবলৈ কিছু হয়তো অসুবিধা হ'ব শিৱসাগৰত। সেইকাৰণেহে কংগ্ৰেছ দলে কোৱা প্ৰত্যেকটো কথা এতিয়া সৈমান হোৱা দেখা পোৱা গৈছে। ইমানেই নহয়, অখিল গগৈ স্বাৰ্থপৰ নেতা, সমূহীয়া স্বাৰ্থৰ বিপৰীতে অখিল গগৈ নিজৰ স্বাৰ্থৰ বাবে কাম কৰে বুলিও কটাক্ষ কৰিলে বিধায়ক সুশান্ত বৰগোহাঁয়ে। অখিলৰ প্ৰথম আৰু শেষ লক্ষ্য ব্যক্তিগত স্বাৰ্থ, সেয়ে এতিয়া 26ৰ অংকৰে ভূপেন বৰাৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে, যাৰ বাবে ভূপেন বৰাৰ আক্ৰমণাত্মক অভিযোগ পত্ৰৰ পিছতো নৰম অখিল গগৈ। অখিল গগৈ ডাঙৰীয়া গোটেই সিদ্ধান্তবিলাক হয় ব্যক্তিগত, তেওঁ উত্থান আৰু ব্যক্তিগতভাৱে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত। অখিল গগৈ ডাঙৰীয়া কোন সময়ত কাক কেতিয়া কেনেধৰণে কথা কয় তাৰো কোনো মানে সিদ্ধান্ত কেতিয়াও ল'ব নোৱাৰে। মই এটা কথা দেখিছোঁ, কেতিয়াবা ভূপেন বৰাৰ পক্ষত কথা কয়, কেতিয়াবা দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে কথা কয়। বিধায়ক সুশান্ত বৰগোহাঁয়ে কোৱাৰ দৰে সঁচাকৈয়ে 26ৰ নিৰ্বাচনী অংকত আপোচ কৰিছে নেকি এসময়ৰ প্ৰতিবাদী নেতা অখিল গগৈয়ে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। কংগ্ৰেছেই আশা, কংগ্ৰেছেই ভৰসা, কংগ্ৰেছ বিনে নাই গতি। নিজৰ যেতিয়া স্বাৰ্থলৈ আহে তেতিয়া সেই গুজৰণিবিলাক কমি যায়, আৰু যেতিয়া নিজৰ স্বাৰ্থ নাথাকে লোকক অসুবিধাত পেলাব পৰা বা লোকক সমালোচনা কৰাৰ ক্ষেত্ৰত থাকিব তেতিয়া মানুহে গুজৰি গুমৰি থাকিব। হয়, অখিল গগৈৰ কথাই কব খুজিছো। দুদিন পূৰ্বে কংগ্ৰেছৰ কাম কাজক লৈ গুজৰি গুমৰি থকা ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ হঠাৎ নিমাত নিস্তব্ধ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কঠোৰ অভিযোগ পত্ৰৰ পিছতো তিল মানুহ খুব নাই অখিল গগৈৰ। অভিযোগ পত্ৰক লৈ কব লগা একো নাই। বিপৰীতে দুই দলৰ সভাপতিৰ মাজৰ এনে অভিযোগ পত্ৰ ভুল বুজাবুজি বুলিহে কলে অখিল গগৈ। আমি কাজিয়া নলাগো, যি কলো কলো, আমি দুইটাই খোলা মোলা মাৰে, হয় ভূপেন বৰাও খোলা মানুহ, ময়ো খোলা মানুহ, যি কলো কলো খেলা কত, আমাৰ ভিতৰত কথা বাৰ্তা হৈ গ'ল। কংগ্ৰেছৰ বিৰুদ্ধে হঠাৎ অখিল গগৈৰ এনে নৰম স্থিতিক লৈ প্ৰতিক্ৰিয়া থাউৰাৰ বিধায়ক সুশান্ত বৰগোহাঁইৰ। 26ত শিৱসাগৰত অখিলক সহায় লাগিব কংগ্ৰেছৰ। কংগ্ৰেছৰ সহায় অবিহনে নীতিকে অখিলৰ ৰাজনীতি, যাৰ বাবে কংগ্ৰেছৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে। 26ৰ বিধানসভা নিৰ্বাচন, 26ৰ বিধানসভা নিৰ্বাচন নথকাহেঁতেন হয়তো থকা সৰকা কৰি দিলেহেঁতেন, কিন্তু আজি যিহেতু 26ৰ নিৰ্বাচন আছে তাত কংগ্ৰেছ দলে সহায় নকৰিলে অখিল গগৈয়ে নিৰ্বাচনত টিকি থাকিবলৈ কিছু হয়তো অসুবিধা হ'ব শিৱসাগৰত। সেইকাৰণেহে কংগ্ৰেছ দলে কোৱা প্ৰত্যেকটো কথা এতিয়া সৈমান হোৱা দেখা পোৱা গৈছে। ইমানেই নহয়, অখিল গগৈ স্বাৰ্থপৰ নেতা, সমূহীয়া স্বাৰ্থৰ বিপৰীতে অখিল গগৈয়ে নিজৰ স্বাৰ্থৰ বাবে কাম কৰে বুলিও কটাক্ষ কৰিলে বিধায়ক সুশান্ত বৰগোহাঁয়ে। অখিলৰ প্ৰথম আৰু শেষ লক্ষ্য ব্যক্তিগত স্বাৰ্থ, সেয়ে এতিয়া 26ৰ অংকৰে ভূপেন বৰাৰ ওচৰত শীৰ্ণত কৰিছে অখিল গগৈয়ে, যাৰ বাবে ভূপেন বৰাৰ আক্ৰমণাত্মক অভিযোগ পত্ৰৰ পিছতো নৰম অখিল গগৈ। অখিল গগৈ ডাঙৰীয়া গোটেই সিদ্ধান্তবিলাক হয় ব্যক্তিগত, তেওঁ উত্থান আৰু ব্যক্তিগত
ভাবে আগবাহি যোৱাৰ ক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়া কোন সময়ত কাক কেতিয়া কেনে ধৰণে কথা কয় তাৰো কোনো মানে মানে সিদ্ধান্ত কেতিয়াও ল'ব নোৱাৰে। মই এটা কথা দেখিছোঁ, কেতিয়াবা ভূপেন বৰপক্ষত কথা কয়, কেতিয়াবা দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে কথা কয়। বিধায়ক সুশান্ত বৰগোহাঁই কোৱাৰ দৰে সঁচাকৈয়ে ছাব্বিছৰ নিৰ্বাচনী অংকত আপোচ কৰিছে নেকি এসময়ৰ প্ৰতিবাদী নেতা অখিল গগৈয়ে? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।